তুমি মোরে মই তোমারে। বন্ধুসকল, যিহে পৰিছে গৰম, তলে উপরে হৈ গৈছে গৰম, আৰু আজি আপোনালোকৰ সন্মুখত যিটো ভিডিঅ' আহি আছে আপোনালোকে দেখা পোৱাৰ পিছত আপোনালোকৰ নিজকে লাগিব চৰম। আমি বেলেগৰ নিচিনা আই লাভ ইউ নকওঁ, আমি ডেটতো নাযাওঁ, অইন কাপোৰৰ নিচিনা আমি নহয়। সেইটো আৰু নকলেই হ'ব, কাৰণ তহঁতৰ ভিডিঅ' চালেই গম পাব। বহুত আচ্ছা লাগেগা। আমি কাজিয়াও লাগো, ৰিলেশ্যনশ্বিপত থাকিও নথকাৰ নিচিনা, তেতিয়াহ'লে আমি একেলগে আছো কিয়? তহঁতি আছ কিয় নেজান, তেনে মই কৈছো শুন, তহঁতি আছ একমাত্ৰ ডেকা ল'ৰাক কৰিব থিয়। লগত থাকিবই লাগিব, কাৰণ মৰমৰ লগত যে গৰমটো পাই আছ, আৰু সঁচা কথা কবি এদিনত কিমানবাৰ হাল বাই আছ। তই জাচি দিয় নে পাতি দিয় সেইটো তোৰ কথা। মই নামানো, তই অকল বুকুখন দিলে নহব, তই গোটেইটো দিব লাগিব। বন্ধুসকল, ইহঁতৰ ভিডিঅ' চোৱা আৰু বিয়াৰ আগত নিজে থিয় কৰা একে। বন্ধুসকল, আমাৰ গৰমত ধৈৰ্য হোৱা নাই, কিন্তু ইহঁতৰ মৰমত ধৈৰ্য হোৱা নাই। আবে তই আৰু অকলে, তই এবাৰ মোক কৈছা, তই টেনচন নল'বি, তই এবাৰ ক'লে হয় তোৰ পকেটত 50টামান লগাই দিম মই। ভাল, তোক আৰু মই মৰিব নিদিওঁ, কাৰণ তোক মই সদায় কৰিয়ে যাম, মানে ৰোষ্ট। তুমি মোৰে মই তোমাৰে, পাট কাট মেৰে কো মেৰে কো জানতা নাই। এনেকুৱা যদি পায় আৰুতো সবৰে মন যাব না জীয়াই থাকিবলে, কাৰণ লাগিব নহয় ঠুকিবলে। সুখে দুখে বুকুৰে মাজত মাজত চালেক খোপৰি তোৰ খোপৰি তোৰ চালেক তে ৰাখিমে সদায়। দুখটো যিমানে নহওক, যেতিয়া এনেকুৱা ওচৰত পাবি মাল, তোৰ লাগিবই না অন্তৰখন ভাল। সেইটো আৰু তই নক'লেও হ'ব, কাৰণ তই যিটো মৰম দিছ আৰু তোৰ বাবুৱে তোক যিটো গৰম দিছে, তোক কেতিয়াও এৰি থাকিব নোৱাৰে, সেইটো মই গ্ৰান্টি দিছোঁ। বন্ধুসকল, আজি ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্টো কৰি জনাব, লাজ নকৰিব, যদি ভাল লাগিছিল লাইক এটা কৰি দিয়ক, যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিলে ছাবস্ক্ৰাইবটো কৰি দিব, পাৰিলে ধুনীয়াকৈ এটা কমেণ্ট কৰিব, আৰু আজিলৈ ভিডিঅ' এৰিছোঁ, চোৱাই অসম আজমান পাৰে ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। সাবধান হওক, সতর্ক হওক, সকলে হাসি থাকক আর হো হয়ে থাকক, কি ঠিক, কাইলে আপনার উপর পারিদাত না থাকবেও পারে। ধন্যবাদ।